finally ahi pale Ola Crazy team aru dui sin lokot ei beshi ami utsho 10:30 ki lokta pesa oi basa de kisti baki tomar ene punte acting kori bhal lage mic acting kori bhal lage insta acting kori bhal lage lora mane swali acting kori beshi bhal lage ta lora swali lo हे बंधु बान्धवी की खबर आपर खबर निश्चय भल और आज एक नतुन ब्लग लिशो और ये ब्लग तो मैं शूटिंगे और कब ग मैं कलबरेशन एट हम ओला क्रेजी एकदम जनप्रिय आम यूट्यूब चेनेल ओला क्रेजी जो बेताल बुली परिचित ऋषिदा और निपुदा आसे बहुक चीनी पाए और साये भिडिओ और आज भिडिओ करम और मैं भिडिओर मैं शूटिंग माजे माजे अलमान ब्लग कर मैंने भिडिओ को देखा थी और किसो किा ना और इतना पाने मैं नटाते रेडी और इतने नटा दी कि इतना ना रही आसो और मैं ची कम तो भिडियो एकदम शेखन चाहिए और कि है केनेकर स्टोरी गम पाइए थको ला तो चाहिए तो फाइनली पाले ओला क्रेजी टीम और मैं आज कलबरेशन करटिंग आज फार्ष्ट लग पाई और जी मैं फार्ष्ट लग पाई और मैं भिडिओ बन और आप लोग कैसे मैं देखाम तो ची कर दूँ ने कि निपुदा नटा पामे सृष्टि उल्टी फार्ष्ट लग पाल बहुत भल लगे मैं टिकटकर तो फेमस चल फिर कंकन दा देखा मजा एतिया केमेरा सेमेरा रेडी करि আছে আৰু মুখ ডাইলগ কি হ'ব কৈ আছে নিপুদাই মানে অলপ পুরো কবা আৰু কিলে তো কবা যে হেলো আৰম্ভ হ'ব না নিপুদাই এতিয়া হয় যে আৰু ফাস্টিনটো ষ্টাৰ্ট কৰো মই পৰা ফাস্টিন বেটাল মই আছো ঠিক আছে তাৰ লগত তুমি আছা কনভারসেশন বা পাটপাটকে পঢ়ি আছো ঠিক আছে এটা আৰম্ভ হল গল আৰম্ভ হৈ গল ফাস্ট हेलो जान कमे कम जान गुटे मैं सम्भाल এই ঘুমে থাকাতে কোনি চশমা মিলে এ লগত দিবা না আচ্ছা কি লক্ত পেসা আরে কি নসি মুখে দিনা কাকে কাম দেব হুম আসল বউ মুর বর্তমান নাইকারে মই বেলকনি দুলাই হিছু আৰু আপোনালোকক দেখাই দিম তো চাই থাকিব একদম এৰি হুছি না যাব আনতে চাই থাকিব না হলে মোর বহুত বেয়া লাগিব এই বিলেনি কি আছে লক্ত দিবে হি ঘর বিছেন এক দুই দিনই স্টার্ট मुख ड्रग्स खासी ड्रग्स बेबी पाउडर है बेबी पाउडर तो ड्रग्स करी किने अपना लोग बोले सब ओला क्रेजी मैंने हेतर हेरी चैनल तो गम पा कि खासी और केनका हो जमनी ब
এতিয়া মোৰ নাই আছে ৰূপদা ৰূপস ৰূপস অফিচিয়েল কি বুলি আছ নাই শুট নাই নাই অলপমান কৰিলো আৰু আছে ধৰক আৰু তোমাৰ যে হেই যে ষ্টাইলটো মানে এনেকে গেঞ্জিটো পিন্ধা কি মানে এটো তামাম তামাম মজা সোৱালী ৰেটিং কৰি দা সোৱালী ৰেটিং কৰি বেছি ভাল লাগে লৰাৰ বেতালেও মাজে মাজে মাইকী মানুহ হয় না তো তাকে সুধি চাম আৰু কোনটো এক্টিং কৰি বেছি ভাল লাগে তো ৰূপস বহি আছিলে এইফালে এতিয়া আহি গ'ল বেতাল বেতাল মানে সবে মানে আদৰি লয় আৰু বাকী কি কবা মোৰ চেনেলৰ কথা অলপমান কিবা কৈ দিয়া মোৰ চেনেল চেনেলটো চাবাই লাগে না ছোৱালী মানে ব্লগ কৰি আছে বহুত ল'ৰা মানুহ আছে অসমত ব্লগাৰ আমো ব্লগাৰ আছো কিন্তু ছোৱালী বেছি নাই কাৰণ এটা কেমেৰাৰ আগত ছোৱালী এটা এনেকৈ কথা কোৱা ধেমালিও নহয় অলপ কনফিডেঞ্চটো বহুত হাই লেভেলৰ লাগে চ' ছোৱালী মানুহ যেতিয়া এটা ভ্লগ কৰে কষ্টটো জানাই আপোনালোকে তুমি তথাপিও যে কৰি আছো সেইখিনি অলপমান সঁহাৰি জনাই মাইক কমেণ্ট সদায় কৰোঁ আৰু বাকী টিকটকটো বন্ধ হ'ল কেনেকুৱা লাগিছে তোমাৰ তাতেতো তোমাৰতো বহুতেই চিনি পোৱা হৈছিল টিকটকটো বন্ধ হৈছিল মোৰ টিকটকটো বন্ধ হৈ প্ৰায় 2,45,000 ফলোৱাৰ আছে নাই দিন আছে মোৰ এসপ্তাহমান লাগিব আমাৰ আগতে আহিছে আজি মানে 24 নেকি অঁ 24 তো আমাৰ ভিডিঅ'টো মেবি 26 টাইম 26 আছে তেও আহি যাব চাব আৰু তোমাৰ ভিডিঅ'টো এসপ্তাহ দেৰি কি হ'ল আমাৰতো দিয়া হৈছে ইতিমধ্যে ইতিমধ্যে হৈছে আৰু চাই অঁ চাই তলত লিংক দি দিম চাই আহিব আৰু মইতো আজি ফাৰ্ষ্ট টাইম তোমালোকৰ লগত কৰিছোঁ তো কেনেকুৱা কেনেকুৱা লাগিছে কৈ দিয়া লাগিছে এতিয়া তোমাৰ বেছি তাইলৈ লোৱাই নাই দুদিন মোৰ লোৱাই নাই ঠিকে আছে ঠিকে আছে কি চাম দি গ'ল তাইলৈ কালি কেনে কওঁ ঠিক আছে ঠিক আছে আৰু মোৰ মানে এটা ভিডিঅ'ত কপিৰাইট লাগিছিলে সেইকাৰণে ইহঁতৰ কম্পিউটাৰৰ পৰাই কপিৰাইট ক্লেমটো উঠাই আছোঁ আৰু এয়া চিঙৰা লৈ আনিছে তো এতিয়া খাই দিওঁ এটা তো বম ভোক লাগিছে ৰাতিপুৱাৰ পৰাই একো খোৱা নাই 9টা বজাতে আহিছোঁ এতিয়া বম ডাঙৰ চিঙৰা খাই দিওঁ আৰু খোৱাটো মেইন মোৰ ভিডিঅ'টো আপোনালোকে জানেই খোৱাটো মেইন তো চিঙৰাটো খাই দিওঁ আৰু আমাৰ শেষ হ'ব লাহে লাহে তো মোৰ এটা লাষ্ট আছে সেইটো কৰি লওঁ তাৰপিছত ঘৰত যাম আৰু বহুত টাইম ৰখালা ইয়াতে 9টাৰ পৰা ৰখাই আছে 7টা বাজিল পূৰা তো মোৰ একদম নলবৰীয়া ভাষা শুনা হ'ব অলা ক্ৰেজিত চাব কিন্তু দেই তো এতিয়া আহি গ'লোঁ গ্ৰাউণ্ড ফ্ল'ৰ মানে তলত একদম আৰু যাম এতিয়া একদম টপ ফ্ল'ৰ 7-8 ফ্ল'ৰ তালৈকে যাম তাতে লাষ্ট এণ্ডিং হ'ব আমাৰ মানে ভিডিঅ'টোৰ আৰু 7 ফ্ল'ৰত তো খোজকাঢ়ি কাঢ়ি যাব নোৱাৰো চিৰি উঠি উঠি গতিকে লিফ্টত যাওঁ আৰু চলিয়ে আৰু মাত পাতা নহ'লে নামতিলি গম পাব পুলিচ এন্দ্ৰ কি আৰু কৈছিল
লাইক কৰি দিব কৈ দিব আৰু চেনেলটো সাবস্ক্রাইব কৰি থৈ দিব অ তেতিয়া বাই বাই ধন্যবাদ জয় অসম জয় অসম বাই বাই।